এই বগিবা রুয়া পয়সা গালানুগে এটা মাংস খাব অ ওয়াও মাংস পুলাও খাম পুলাও ৰদত বিঘাই বিঘাই মাটি ৰোৱালি এতিয়া পইচা দিয়া সময়ত এডগেন মাৰিলে ইফালে কটাই ঘৰতে পইচা দি থৈ আহেগে গৰুজনী যে আছে কাইলে নিয়া কথা আছে আপুনি এখিত বহি আছে মা দেখাও মাতিব পৰা নাই নে হাল বোৱা পইচা কেইটকা পোৱা নাই আপুনি কিমান দাম পায় পাওঁ চাৰি হাজাৰ চাৰি হাজাৰ মই দুহেজাৰ পাওঁ তহঁতি কি কয় ক মই দৰ্জা মাৰি সোমাই থাকো বাপে নাই নাহে ককাদক আপুনি বহক মই ইয়াত এনেকে বুন্দা পোৱা দি ৰখি থাকিলে নহব ইফালে বুঢ়ীও চাগে ৰখি আছে সেইদিনীয়া চাগে এঙাৰ মাৰি দাঁত গঢ়ি থৈছে মাংস খাম বুলি হেৰ বুঢ়ীজনী আশাটো পূৰণ কৰিব নোৱাৰিলো অগে ওলাই নাহে এজনী ওচৰত মই এনেকে ৰখি থাকিলে নহব পাছবেলা যদি তই পইচা দিব নোৱাৰ তোৰ গোটেই মই ৰোৱা যেনেকে ৰুইছিলো উঘালি থৈ যাম সি বাপেকে চিনি পাবি দে মাংস গাল দে বুঢ়ী আনোগে আকৌ মাংস খাই মোকে ধুই খাই পেলকচোন মানুহৰ ঘৰত কাম কৰি পেলাই যাব লাগে পইচাকেইটা দিব লাগে বুলি নাজানে তেজ খাটি জনীয়ে মোৰ পইচাডাল খাই কি কৰিব একদম বমি কৰি পেলাব তাই এনেই মই এঙা মাৰি দাঁতকেইটা ঘঁহি ল'লো দেই মাংস অকণ খোৱাব নোৱাৰিলে কি হব বোৱাৰীটা কথাটো ক'লে এই বুঢ়ী তোৰ পাপ লাগিব হ'লে মই কৈ দিলো ৰ'দত কাম কৰি কৰি পইচা গাল আনি আনি মাংস গাল খোৱাবহি লাগে বুঢ়ী বোলে মম চেনি হে নকওঁ হে কোনজনী ভাওহুৱে কেনেকে ৰাখিছে তোক ৰখা দি হে কচোন হে কিমান ফেচিলিটি পাইছ তই ফেচিলিটি কথা আপুনি মোক নকব বুঢ়ী বুঢ়ীছে ইমান মৰদত কাম কৰি কৰি টকা গাল পাম বুলি বগী ওচৰলৈ গ'লো নেপালো সেইটো তাকো দুখ কৰিব পৰা নাই এতিয়া মোৰ ওপৰত আপুনি ৰজা আলা বুলি আহিছে আৰু আৰু অ ভগৱানে চবকে দেখুৱাব চবকে দেখুৱাব লোক পইচা খাই হে একো ৰজা নহয় এই ঘৰৰ ভিতৰত থাকিব নাই ঐ আহোলাই আহোলাই আহ ঐ বাহিৰলৈ ওলাই আহ বুলি তোৰ ঘৰলৈ আহিয়ে মোৰ এই অৱস্থা পানী খাই নচা হৈছে এতিয়া মোৰ মাৰ ঘৰত থাকোঁতে যিখন ফেচিলিটিত আছিলো ঐ নাইন পাইছিলোগে এই বুঢ়ীজনীয়ে সবাই কিবা এটা মোক যাদু মন্ত্ৰ কৰি পিনি এইখন ঘৰ পোৱালি যাদু মন্ত্ৰ কথা নকবি দে আমাৰ এইবোৰ অঁ গোটেই বংশত সেইবোৰ ছিষ্টেমেই নাই অঁ মই কৈ থলোঁ হেঅ তোৰ দেউতা দৌতি অঁ মোৰ বেষ্ট ফ্ৰেণ্ড আছিলে তাৰপৰা আমি তেতিয়াই বন্দবস্ত কৰি থোৱা তহঁত দুটাক অঁ গম পা নাই তোৰ যদি বোলো ল'ৰা এটা হয় মোৰ যদি ছোৱালী হয় তেতিয়াহ'লে মোৰ ছোৱালীজনী তোৰ ল'ৰাটোলৈ দিম আৰু তোৰ যদি ছোৱালী হয় মোৰ যদি ল'ৰা হয় তেতিয়াহ'লে তোৰ ছোৱালীজনী মোৰ ল'ৰাটোলৈ আনিম সেয়ে কথা বতৰা বন্দবস্ত কৰা হ'ল তাৰপৰা আকৌ নাইনটি নম্বৰ বছৰকেইটা কিনি বতাহ লগা বছৰ নহয় জানো হে ল'ৰা ছোৱালী খুব বতাহ লাগে নহয় সেইটো সময়তে বোলো বিয়াখন পাতি দিওঁ তহঁত দুটা সেইকাৰণে পাতি দিলোঁ অঁ নহ'লে আকৌ পিছত বেলেগ এজনী আনিলে বা তই বেলেগ আনিলে গুচি গ'লে কি হ'ব আমাৰ আকৌ কথা মতে কাম নহ'ব নহয় কথা ৰাখিবলৈ গৈ যে এতিয়া মোৰ তেজটোপা খালে মই এতিয়া কৰি নুখুৱালে বুঢ়ীকেইটাই পুচুতা নাই নেপায় নেপায় সেইবোৰ কথা মুখত উলিয়াব নেপায় নহয় অ' ভগৱানে হাত দুখন দিছে ভৰিকেইটা দিছে কৰি খাবলৈকে দিছে আৰু লগতে মোকো খোৱাবলৈ দিছে তই কৰিবি আৰু মইও খাম দুইজনীয়ে মিলিজুলি এই তোক মই সেই অলপো কষ্ট দিয়া জানেই ভগৱানে চাই আছে তোক মই অকণো দুখত থাকিবলৈ দিয়া নাথাকে একেবাৰে যি ওপৰত ওপৰত ক'ব মোক যেনিবা তেওঁ ভৰিৰ ওপৰত ভৰি তুলি এনেকৈ খুৱাইছে ঐ ছাৰ অ কিমান স্বাধীনতা পাইছ কিয় স্বাধীনতাখন পাইছো মোক হেও মোৰ শাহুৱে কিমান এটা চাকৰি তই গম পাওঁ যি মোক ছাৰ এতিয়াই মোক একেবাৰে ঢুকে ঢুকে পানী খুৱাইছে তেতিয়া চাগে শাহুৱেকক কি কৰিলে ঠিকেই নাই বুঢ়ীয়ে ভাত খাবলৈ দিব ভাততে চুলি দি দিব
আয়োগ ডাঙর কাপড় মেরি থব ন গুটে ভূত জলকা দি থয় আপু পিন্ধু হেও মই এনেকে দেখে থাকো আয়ো কি কস গুটে খন পুয়ে কি কস থয় এ তত নে পা আয়ো কে সাঘন হয় জানো ঘটো মুছি ব পাও হে গুটে খন পিটিকা পিটিক পিটিকা পিটিক কই পেলা নহ আকো মুছি লাগে কয়াকে কই বলা যো কোন হাপনি মানে ভেবা লাগি সাথে গেল ডবল কু এখন আনি বলি খানি পেলা বলা গে আকো তেন ক মান হক তেন কা কই পাইবি হে তুমি অলপ চাই মাৰিলে মই কবাটো ভয় পৰিমগে হে তাৰপা আকৌ সেই বুঢ়ী আন্দাতে গোটেই ঘৰখন চলে নহয় তেতিয়া অ' বুঢ়ী মাছটনী আছিলে নেকি কোৱা শুনিছিলোঁ আমাৰ দৌতি তাৰপা আকৌ ৰ কথাটো সম্পূৰ্ণ কৰিবলৈ মই এবাৰ ক'লো নহয় মুখে মুখে গোটেই মুখতে সেই জহনীয়ে ভূত জলকীয়া দি দিলেহি অঁ জুই একোৱা লৈ আহিছে জৰুৰত লাই দিম বুলি মুখতে তাহানি যুগত আমি শাহুক বহুত সা সন্মান কৰিছো লাগিলে আমাক যিয়ে নকওঁ এতিয়াও দেখিছো দীঘল উৰণি টানিয়েই থাকো বুঢ়াই আপুনি দেখোন পঢ়া শুনাও হে এতিয়া জেনেৰেশ্যনৰ লগত আপুনি দেখোন খুব সুন্দৰকে মিলে তেতিয়ানো কেলে বুঢ়া তুলি আহিলে হয় দৌতিয়ে বন্দবস্ত কৰি থলে আকৌ টুৰিষ্ট নাই কেই মোক গেছে ছোৱালীজনী সৰুতে দি দিলে মোক কি কৈছ সৰুতে অ' তোলনি বিয়া হৈ এবছৰ যেন তেনে ৰলো আৰু তাৰপৰা পঠিয়াই দিলে তৈকেইডাল ফালি লওঁগে খাই উঠি আছে আকৌ এইজনী হলে কলাই হ'লে কেই হ'ল শুনিয়া চুৰ বাইক হৈখন হয়তো কোন বৰশীবাবলৈহে গৈছিলে হে বৰশী বাই ঐ মাছ নাপাই মোকে উঠাই দিলে বাপেকে দৌতি বাই লকাল বান্ধৱী আকৌ বান্ধৱী কথা ৰাখি পিনি মোৰ যে তেজটোপা সিহঁতি পি পি খাইছে সেইটো আকৌ এতিয়া খবৰ এটা নলয় বুঢ়াটো আমাৰ বুঢ়াটো কম নহয় নহয় বুঢ়ী সপাই তেতিয়া দিনত টকা কেইটামান আছিলে সেইকেইটা দেখি পিনি ভুল গ'ল বুঢ়া তেতিয়া দিনত মোৰ টকা কেইটামান আছিলে সেইটো সত্য কথা সকলোৱে ক'ব দেই এতিয়া আকৌ সেই টকা টকা নাই নহয় কি কৰিলে বিপদে আপদে মোক চাবলৈ হ'লেও লাগিব ন সাঁচতীয়া টকা দুটা নহয় এল আই চি পইচাগালকে পালোহেঁতেন মৰা হ'লে এইটো কোনে ফোন মাৰিলে মোৰ মোবাইলত নতুন নাম্বাৰ দেখোন বোৱাৰীয়ে দিছিলে বা মনালে নহয় জানো এই কুঞ্জলতা নামত আছিলে বোৱাৰী নাম বোৱাৰী অঁ এতিয়া কোনফালে দি যাম বাইদেউ ঘূৰণ হয় মানে পাক দিবগে লাগে চোৱাবোৰ আছে নহয় আলিবোৰ ধুনীয়া হৈ আছে এতিয়া যিখন পকা ৰ ঢেউ এই আলিও মাজে মাজে আহি থাকিলে আপুনি সেইখন নকৰিব মই বাইক লৈহে গৈছো বাইক লৈ অ আহি থাকা সেইফালে হেৰি বৰ ডাঙৰ জৰি গছজোপা দেখিবা অঁ তাৰ কাষেদি নাযাবা আকৌ তাৰ কাষেদি হেৰি লুংলুঙীয়া ৰাস্তা এটা আছে বৰ বোকা কাষলৈ আহিব পাৰিবা নে নাজানো অ হ'ব বাইদেউ বোকা চোকা নামানো আজি আপোনাৰ পাৰ্চেল দিহে সেইটো নহয় নহয় সেইটোৱেদি হেৰি আমাৰ ভণ্টি পেহীহঁতৰ যায় সেইটোৱেদি নাযাবা এ তাৰ আগত তাৰ ৰাস্তা আছে পকাই বাৰু ফৰফৰীয়া শিলগুটি দিয়া তাৰপা এইখিনিতে কাজলি ৰঙৰ গছজনী আদি থকা দেখিবাই বোৱাৰী আছে তাই কাম কৰি আছে অ কামৰ সময় মানে এইবোৰ ফোনটো নলয় তাই বুঢ়াই অ কোনে ফোন মাৰিছে পাৰ্চেল দিছিলি মোৰ ফালে দিয়ক মোবাইলটো কিনো কোনে ফোন মাৰিছে ধৰি পেলাই দোকানে নহয় মোক দি দিবগে লাগে হেল্ল' হেল্ল' নহয়
এজনী আমাৰ বুঢ়ী মই নাই কোৱা ডাইৰেক্ট ৰাস্তা মানে আমাৰ ডাইৰেক্ট ৰাস্তা এটাই ব্লগিয়া ৰাস্তাটো এদি আহি থাকিলে হ'ব আৰু পথাৰ মাজৰ ঘৰটো নহয় সেইটো নহয় এই আপুনি তাৰপৰা সেইকেইটা আৰ চি চি বিল্ডিং এটা পাব সেইটো নহয় আকৌ মই পিছফালে পঠাই দি আহিছিলো মই ৰোনি চাবলৈ আহিছিলো মই বোলো এইফালে সোমাই যাওঁ ইছু ক ইছু ইয়াৰ হাতখন ভাল নহয় ঐ বৈ বগী চিভিল গল খবৰ এটা লৈ আহিবি ঐ পেচা অকালে এজনী মই ইনেই নকওঁ নহয় লোকৰ পইচা খাই ৰজা হব নোৱাৰে।